हाय फ्रेंड्स, वेलकम टू माय चैनल। आज मैं आपनालोकर ऊर टुटि फुटि दी मैं केक बनबे देखा तार बारे मैं इतने आधा कप मान टुटि फुटि लैसो और यह मैं इतना अलग एसामुच मान मैदा इतने सानी दिल ये मिक्स कर दु लगे जाते जीखिनि मैं केकर कारण बेटर बनाम ताते दिले जेन तलत पड़ी ना जाए। এখিনি মই এটা সাইড কৰি থৈ দিলো। মই এতিয়া এটা কেক পাতি এটা রেডি কৰো। তাৰ বাবে মই কাগজখন রেডি কৰি লৈছো। ইয়াতে মই এতিয়া অলপমান বাটিটো এইদৰে অলপমান রিফাইন তেল সানি লব লাগিব ইয়াতে আৰু তাৰ ওপৰত এতিয়া মই এই বাটাৰ পেপাৰখন দিলো। এতিয়া এইখনৰ ওপৰতো মই অলপমান রিফাইন তেল দি দিছো। এটা মই এই দুটা বস্তু মই এটা রেডি করে ললো। এটা ইয়াতে এটা বাটি মই দুটা কণী ফটাই ফেলে লৈ লৈছো ইয়াতে। এতিয়া এইখিনি অলপমান এইদরে কণী দুটা মই মিক্স করে লব লাগিব। ইয়াতে এতিয়া মই চেনি একাপ মই গুড়া করে লৈছিলু। এখিনি এতিয়া ভালদরে মিক্স করিব লাগিব। এতিয়া ইয়াতে মই এটা রিফাইন তেল লৈছো। যিটো কাপেদি আপোনালোকে জোখ লয় সেই একটা সেম কাপেদি আপোনালোকে গোটেইবিলাকৰ জোখ লব। এতিয়া এইখিনি মই এইদৰে মিক্স কৰি দিছো। ইয়াতে এতিয়া মই অলপমান ভেনিলা এসেন্স দি দিম এচামুচমান। মোৰ এইখিনি ভালদৰে ফেটা হৈ গৈছে। ইয়াতে এতিয়া মই অলপ কেকৰ কালাৰটো আনিবৰ কাৰণে ইয়েলো কালাৰ অলপ দি দিম। দি এইখিনি মিক্স কৰি দিম। এইটো অপচনেল হয়, আপোনালোকে নিদিবও পাৰে। এতিয়া ইয়াতে মই ময়দা ডেৰ কাপ লৈছোঁ। সেই একে কাপে দিয়ে মই ডেৰ কাপ ময়দা লৈছোঁ আৰু ইয়াতে মই এতিয়া অলপ অলপকৈ এইখিনি ঢালি যাম। ভালদরে এখিনি গোটেইখিনি লগত মিক্স করিব লাগিব। ইয়াতে এতিয়া মই বেকিং পাউডারটো দিম প্রায় এসামুচ আর বেকিং সোডা দিম আধা চামচ। এখিনি এতিয়া মিক্স করে লম। এখিনি মোর এতিয়া মিক্স হয়ে গেছে। এতিয়া ইয়াতে অলপমান গাখীর দিব লাগিব। বহুত বেছি নিদিব, আধা কাপমান গাখীর দিব লাগিব ইয়াতে মিক্স কৰিবলৈ। এখিনি মোৰ এতিয়া ধুনীয়াকৈ বেটাৰটো হৈ গৈছে। এয়া এনেকুৱা হ'ব লাগে। এতিয়া ইয়াতে মই এই টুটি ফুটিখিনি যে লৈছিলোঁ সেইখিনি ইয়াতে এতিয়া মিক্স কৰি দিম। এই কেকটো খাবলৈ বৰ ধুনীয়া হয়, সোৱাদ লগা হয়। এতিয়া এইটো মই লৈছোঁ কেক টিমটো। এতিয়া ইয়াতে মই এইখিনি ঢালি দিম। এয়া মই ইয়াতে গোটেইখিনি ঢালি ললোঁ দি অলপ থপথপাই দিলোঁ। এতিয়া ইয়াৰে ওপৰত মই অলপ টুটি ফুটি এইদৰে ওপৰতে দি দিম। এতিয়া মই এইটো এটা কেৰাহীৰ ওপৰত বহাই দি আছোঁ। ইয়াতে মই এটা কেৰাহী বহাই দি পাঁচ মিনিটৰ কাৰণে গৰম হ'বলৈকে দিছিলোঁ। মোৰ কেৰাহীটো এতিয়া গৰম হৈ গৈছে। তাৰে ওপৰত এডাল ষ্টেণ্ড দি দিছোঁ আৰু ইয়াতে মই এতিয়া এই কেকৰ টিনটো বহাই দিম। এতিয়া মই একেবাৰে কমাই দিম জুইটো
আৰু 35-40 মিনিটৰ কাৰণে এটো মই বেক হবলৈকে দি আছো। এতিয়া প্ৰায় 40 মিনিট সময় হৈ গ'ল। এতিয়া মই ইয়াৰে ঢাকনিখন গুচাইছো আৰু এটো এইদৰে এনেকৈ চাব, মই এখন চুৰি দি চাইছো, মোৰ লাগি অহা নাই, এয়া ধুনীয়া হৈ গৈছে। এতিয়া এইটো মই নমাই 5 মিনিট সময়ৰ কাৰণে ঠাণ্ডা হবলৈকে দিম। এয়া মই কেকটো ঠাণ্ডা হোৱাৰ পাছত ইয়াতে মই নমাই ললোঁ বাতিটোৰ পৰা আৰু ইয়াতে থকা এই কাগজখন লাহেকৈ আপোনালোকে এৰুৱাই ল'ব। এখন এইদৰে এৰি যায়। এতিয়া কেকটো মোৰ ৰেডি হৈ গৈছে। মই কাটি ফেলে আপোনালোকক দেখুৱাওঁ। একেবাৰে কোমল হৈছে। এয়া মই আপোনালোকৰ ওচৰত কেকখিনি আটাইখিনি কেকেই মই কাটি ফেলে দেখুৱালোঁ। যদিহে আপোনালোকৰ ভাল লাগে তেনেহ'লে মোক লাইক, শ্বেয়াৰ, কমেণ্ট আৰু যিসকল নতুনকৈ আহিছে তেখেতসকলে যেন মোক ছাবস্ক্রাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰে।